মই ৰিহাৰ ওপৰত বনোৱা ভিডিঅ'টোত দুটা কমেণ্ট আহিছিলে যে মই ৰিহা কেইখনৰ দামটো ক'ব লাগে। ভিডিঅ'টোত থকা দ্বিতীয়খন ৰিহাৰ দাম হৈছে 5000 টকা আৰু যিখন বগা ৰিহা বুটা বছা আছে সেইখন মেইন বিয়াৰ মানে জোৰণত দিয়া মেইন কাপোৰযোৰৰ লগতে অহা হয়, সেইকাৰণে মই দামটো নাজানো আৰু বাকীকেইখনটো ঘৰতে বোৱা হয়। এতিয়া প্ৰায় 7:30টামান বাজিছে, আমি চাহ খাবলৈ লৈছোঁ। মই আপোনালোকক মই ঘৰত বোৱা কেইখনমান একেবাৰে চিম্পল আৰু এযোৰ একেবাৰে সাধাৰণ কাপোৰ দেখুৱাবলৈ লৈছোঁ। ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। প্ৰথমখন মেখেলা এইখন এনেধৰণেৰে সৰুকৈ বুটা বছা এইখন, আৰু দ্বিতীয়খন হৈছে এইখন, এনেকৈ ইয়াত ৰুলেক্স দিয়া আছে আৰু এনেধৰণেৰে বোৱা হৈছে, আৰু তৃতীয়খন হৈছে এখন বগা, ইয়াত এনেধৰণে মুগা ৰঙৰ বুটা বছা হৈছে। এইখন গৰমৰ দিনত পিন্ধিবলৈ খুব ভাল হয় এনেকুৱা ধৰণৰ কাপোৰ। আৰু চতুৰ্থখন মেখেলা হৈছে এইখন, এইখন একেবাৰে সাধাৰণ হয় আৰু এনেকুৱা ধৰণৰে গোটেই মেখেলাখনত আঁচু দিয়া হৈছে এইখন, আৰু কাপোৰযোৰ হৈছে এইযোৰ, এইযোৰ হৈছে জিলেলে পাত সূতাৰ কাপোৰ, এনেদৰে ৰঙা ফুল দিয়া হৈছে আৰু ইয়াত ৰঙা এনেকুৱা দহি বটা আছে। আঁচুটো এইটো পদ্মিনী সূতাৰ দিয়া হৈছে। এইটো চাদৰখন এখন মাজত একো বুটা বছা হোৱা, ইয়াৰ মেখেলাখনতো একে এনেকুৱা ধৰণৰে ফুল দিয়া আছে এখন, আৰু ব্লাউজৰ পিচটো এনেকুৱা এটা সৰু ফুল দিয়া আছে। আৰু 3টামান বাজিছে, মই এই ভোট জলকীয়া পুলিটো ৰুবলৈ লৈছোঁ। এজোপা মই ৰুইছিলোঁ চালকুঁৱৰী গছ, পানী নাই কাৰণে এজোপা মৰিয়ে গৈছিলে। এইকেইদিন বৰষুণ দিছে সেইকাৰণে অকণমান ভাল হৈ আহিছে গছজোপা।